এই দণ্ডকেইটাৰ এক নম্বৰ দণ্ডটোৰ অৰ্থ হৈছে প্ৰেম, দুই নম্বৰটো দণ্ডৰ অৰ্থ হৈছে সাহ, তিনি নম্বৰটো হৈছে ধৈৰ্য, চাৰি নম্বৰটো হৈছে শান্তি, পাঁচ নম্বৰটো হৈছে মহামতিত্ব, ছয় নম্বৰটো হৈছে কল্যাণ, সাত নম্বৰটো হৈছে বিশ্বাস, আঠ নম্বৰটো হৈছে উদাৰতা, ন নম্বৰটো হৈছে নিস্বাৰ্থতা, দহ নম্বৰটো হৈছে আত্মসংযম, এঘাৰ নম্বৰটো হৈছে আত্মত্যাগ, বাৰটো হৈছে সত্য, তেৰটো হৈছে শুদ্ধ, চৈধ্যটো হৈছে ন্যায়, পোন্ধৰটো হৈছে দয়া, ষোল্লটো হৈছে লাৱণ্য, সোতৰটো হৈছে নম্ৰতা, ওঠৰটো হৈছে সমানুভূতি, ঊনৈছটো হৈছে সহানুভূতি, বিশটো হৈছে ধৰ্মীয় জ্ঞান, একৈছটো হৈছে মূল্যবোধ, বাইছটো হৈছে ঐশ্বৰিক জ্ঞান, তেইছটো হৈছে ঈশ্বৰলৈ ভয়, আৰু শেষৰ চৌবিছ নম্বৰটো হৈছে আশা।